চাওক, আমি যোৱা কিছু বছৰ আগতে দেখিলোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আমাৰ যোনটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আছিলে, সেই ঘাইপথত তেওঁলোকে কেইবাটাও স্থানত তেওঁলোকে কেমেৰা সংস্থাপন কৰিছিলে আৰু তাৰপৰা দেখিলোঁ যে তেওঁলোক বহুখিনি উপকৃতও হৈছিলে। কাজিৰঙাৰ মাজেৰে যিবিলাক গাড়ী অহা যোৱা গতিবেগ আছিলে, গতিবেগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তাৰপিছত আমি 1-1.5 বছৰমান দেখিলোঁ যে সেই কেমেৰাখিনি বিকল হ'ল। পুনৰ তেওঁলোকে মানুহে ব্যাপকভাৱে অলপ প্ৰতিবাদ হোৱাৰ পিছত তেওঁলোকে আকৌ কেমেৰাখিনি পুনৰ সংস্থাপন কৰিলে। এতিয়া দেখিলোঁ আমি যে এই পৰৱৰ্তী সময়ত যি তেওঁলোকে 6টা স্থানত কাজিৰঙাত যি কেমেৰা সংস্থাপন কৰি থোৱা আছিলে সেই কেমেৰাখিনি এতিয়া 4টা স্থানত এতিয়া মানে কেমেৰাখিনি এতিয়া বিকল হৈ আছে, আঁতৰাই দিছে, তাৰপৰা আঁতৰাই দিছে তেওঁলোকে। গতিকে আমি এইটো ক'ব খুজিছোঁ যে কাজিৰঙাৰ নিৰাপত্তা স্বাৰ্থত, জীৱ জন্তুৰ নিৰাপত্তা স্বাৰ্থত সেই কেমেৰাখিনি যিহেতু ব্যৱহৃত হৈ আছিলে আৰু তাৰপৰা আমি সুফল পোৱাও তেওঁলোকক দেখিছিলোঁ। গতিকে এই গোটেই বস্তুটো আপোনাৰ 18 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিলে। আচলতে এই টকাবিলাক আচলতে শৰাধলৈ গুচি গ'ল নেকি, সেই টকাবিলাক এতিয়া প্ৰশ্ন উঠিছে এই কথাবিলাকৰ। সেইকাৰণে আমি দাবী উত্থাপন কৰিব খুজিছোঁ যে এই গোটেই বস্তুটোৰ ওপৰত তেওঁলোকে এটা বিহিত ব্যৱস্থা কৰি কেমেৰাখিনি যাতে পুনৰ সংস্থাপন কৰিব পাৰে তাৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব। হয় চাওক, ইয়াৰ মাজেদি আপোনাৰ চোৰাং কাঠৰ গাড়ী, আমি দেখোঁ যে গৰুৰ চোৰাং বেহা যিটো চলি আছিলে সেইখিনি ক্ষেত্ৰত আৰক্ষী যথেষ্ট সহায় হৈছিলে। গতিকে নিৰাপত্তাৰ ক্ষেত্ৰত পুলিচ প্ৰশাসনৰ যিটো সহযোগিতা হৈ আছিলে সেই কেমেৰাখিনিৰ পৰা, সেইখিনি আমি তেওঁলোকক পুনৰ লগাই পেলাই মানে যাতে নিৰাপত্তাৰ খাতিৰত সহজ হয় গোটেই বস্তুটো, সেইকাৰণে তেওঁলোকক দাবী উত্থাপন কৰিব খুজিছোঁ আমি। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।